6, 7 আৰু 8 ডিচেম্বৰ ৰাজধানী দিল্লীত দেশৰ সৰ্ববৃহৎ কৃষক বঁটা অনুষ্ঠান ভাৰতৰ মিলিয়নাৰ কৃষক বঁটা 2023 কৃষি জগত মিডিয়া গ্ৰুপে আয়োজন কৰা মিলিয়নাৰ ফাৰ্মাৰ অফ দ্য ইণ্ডিয়া এৱাৰ্ড 2023 অনুষ্ঠানটো স্পন্সৰশ্বিপৰ বাবে আগবাঢ়ি আহিছে দেশৰ সৰ্ববৃহৎ ট্ৰেক্টৰ নিৰ্মাতা প্ৰতিষ্ঠান মহিন্দ্ৰা ট্ৰেক্টৰ্ছ। মহিন্দ্ৰা গ্ৰুপৰ এই আগ্ৰহৰ প্ৰতি সন্মান জনাইছে কৃষি জগত মিডিয়া গ্ৰুপৰ স্বত্বাধিকাৰী MC ডমিনিক। এই সন্দৰ্ভত কৃষি জগত আৰু মহিন্দ্ৰা ট্ৰেক্টৰ্ছৰ মাজত এক চুক্তিও স্বাক্ষৰিত হৈছে। চুক্তি অনুসৰি ভাৰতৰ মিলিয়নাৰ কৃষক বঁটা 2023ৰ পৰিৱৰ্তে কৃষক বঁটা অনুষ্ঠানটোৰ নাম হ'ব মহিন্দ্ৰা ট্ৰেক্টৰ্ছ ভাৰতৰ মিলিয়নাৰ কৃষক বঁটা 2023। With Mahinda becoming the partner of 𝐾𝑟𝑖𝑠ℎ 𝐽𝑎𝑔𝑟𝑎𝑛 as the title sponsor for MFOI Millionaire Farmer of India Awards. Yes, this is going to change the way people think about farmers. It is going to create a huge number of icons in the Indian farming community.